মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ টেনৰ ছায়েন্সৰ লেছন নম্বৰ ফ'ৰ কাৰ্বন আৰু তাৰ যৌগ কাৰ্বন এণ্ড ইটছ কম্পাউণ্ডছ এই পাঠটিৰ পৃষ্ঠ নম্বৰ 68ত থকা প্ৰশ্নাৱলীৰ যিখিনি কুৱেশ্যন আছিলে এইখিনি আমি সমাধান কৰি দিবলৈ চেষ্টা কৰিম। ইয়াৰ আগৰ ভিডিঅ'টোত পৃষ্ঠা নম্বৰ 61ত নেত্ৰীত থকা কুৱেশ্যনখিনি আমি সমাধান কৰি দিছিলোঁ, লগতে 68ৰ কুৱেশ্যন নম্বৰ 1টো আমি কৰি দিছিলোঁ। যদি সেই ভিডিঅ'টো চাবলৈ বিচৰা ডেছক্ৰিপশ্যনত লিংকবিলাক দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বলৈ পাৰিবা। আজি আমি 2 নম্বৰ কুৱেশ্যনটোৰ পৰা বুজাই দিবলৈ চেষ্টা কৰিম। 2 নম্বৰ কুৱেশ্যনটোত দিছে যে কাৰ্বনে কোন দুটা ধৰ্মৰ বাবে আমি আমাৰ চাৰিওফালে অজস্ৰ কাৰ্বন যৌগ পাওঁ। প্ৰশ্নটোত কৈছে, আমাৰ মই লিখিছোঁ এতিয়া উত্তৰটো চাবা তোমালোকে। প্ৰথম লিখিছোঁ কেটিনেশ্যন। কেটিনেশ্যন মানে হৈছে কাৰ্বনে নিজে নিজৰ মাজতে বান্ধনী সৃষ্টি কৰি বৃহৎ সংখ্যক অণু গঠন কৰিব পাৰে। কাৰ্বনৰ এই ধৰ্মক কেটিনেশ্যন বোলে। মানে কাৰ্বনৰ যোজ্যতা কিমান? 4 হয়। মানে আমি 4টা বন্ড দিলোঁ, আকৌ কাৰ্বনৰ লগতে নিজে নিজৰ লগতে অসংখ্য এনেকে বন্ড গঠন কৰিব পাৰে, মানে বান্ধনী সৃষ্টি কৰিব পাৰে। আকৌ ইয়াতে দিব পাৰা, আকৌ ইয়াতে 4টা তুমি লিখি শেষ কৰিব নোৱাৰা। বৃহৎ সংখ্যক কাৰ্বনৰ বহুৰূপতা এটা হীৰা আৰু গ্ৰেফাইট হয়। এইটো তোমালোকে কেটিনেশ্যনৰ কাৰণে মই কৈ দিলোঁ। এতিয়া চতুৰ্থ অযোজ্যতা, 2 নম্বৰ ধৰ্মটো হৈছে চতুৰ্থ অযোজ্যতা। মানে কাৰ্বনৰ যোজ্যতা কিমান? 4। 4 হোৱাৰ বাবে কাৰ্বনে কাৰ্বনৰ নিজৰ মাজতো গঠন কৰিব পাৰে, হয়তো বেলেগ এক যদি মানে এইচৰ লগত CH4 মিথেনটোৰ ক্ষেত্ৰত চোৱা হাইড্ৰজেনৰ যোজ্যতা 1 যোজি এইকাৰণে গঠন কৰিছে CCl4। চিএলৰ যোজ্যতা 1 হোৱাৰ কাৰণে চিএলৰ লগত গঠন কৰিছে, এইটো আমাৰ CCl4 হ'ব। মই আৰু CO2 হয়, তোমালোকে লিখি ল'বা নিজে। এই দুটাৰ কাৰণে কাৰ্বনে অসংখ্য যৌগ গঠন কৰিব পাৰে, মনত ৰাখিবা। কেটিনেশ্যন আৰু চতুৰ্থ অযোজ্যতা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'সমূহ তোমালোকে প্লে'লিষ্টত গৈ চাবৰ বাবে ইয়াতে যিটো 3rd অপশ্যন আছে প্লে'লিষ্ট নামৰ, ইয়াত তোমালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তোমালোকে যিমান শ্ৰেণীত পঢ়া, ক্লাছ 4, ক্লাছ 5 বা ক্লাছ 7, যিমান শ্ৰেণীত পঢ়া তোমালোকে ইয়াতে ক্লিক কৰিবা। ক্লিক কৰিলে ইয়াতে গোটেইখিনি তোমালোকে প্লে'লিষ্টতে ডাইৰেক্ট গৈ চাবলৈ পাৰিবা। তো যিমান শ্ৰেণীৰ তোমালোকৰ ভিডিঅ' লাগে ইয়াতে তোমালোকক এনেদৰে দিয়া আছে। এতিয়া আমি 3 নম্বৰ কুৱেশ্যনটো চাম, পেজ নম্বৰ 63 কি দিয়া আছে। চাইক্লোপেণ্টেনৰ সংকেত আৰু ইয়াৰ ইলেক্ট্ৰনীয় গঠন লিখিব দিছে আমাক। তোমালোকে জানানে চাইক্লোপেণ্টেন কি হয়? এটা এলিচাইক্লিক যৌগ, মানে সক্ৰিয় যৌগ। চাইক্লোপেণ্টেনটো এটা সক্ৰিয় যৌগ হয়, মানে এনে সক্ৰিয় আকাৰত লিখিব পৰা যায়। আমি এইটো আমাৰ এটা বলয় বা সক্ৰিয় আকাৰতে হৈছে। এতিয়া আমাৰ কম্পাউণ্ডটোৰ সংকেতটো হ'ব C5H10 হ'ব। আমাৰ সংকেতটো লিখি লোৱা তোমালোকে, আৰু ইলেক্ট্ৰন গঠন চিত্ৰটো তোমালোকে আঁকি লোৱা। মানে আৰু এডাল বান্ধনী, একক বান্ধনীত দুটা ইলেক্ট্ৰন থাকে। ইয়াতে মই প্ৰথমে এই 5টা কাৰ্বন লিখি ল'লোঁ, এনেকৈ লিখি ল'লোঁ, তোমালোকে চাই ল'বা। এইটো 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 ইয়াতে আমাৰ প্ৰতিটা কাৰ্বনৰে কাৰ্বনৰ বহিতম পক্ষত 4টা ইলেক্ট্ৰন থাকে। এই 4টা মই দি ল'লোঁ। ইয়াতে দি ল'লোঁ, এই দুটাৰ লগ লাগি এডাল বন সৃষ্টি কৰিব, এই দুটাৰ লগ লাগি এডাল বন সৃষ্টি কৰিব। বন মানে বান্ধনী, বান্ধনী সৃষ্টি কৰিব। এই দুটা লগ লাগি এডাল বান্ধনী সৃষ্টি কৰিব, এই দুটা লগ লাগি এডাল বান্ধনী, আৰু এই দুটা বান্ধনী সৃষ্টি কৰিব। আৰু ইয়াতে কাৰ্বনক কেইটা লাগে সুস্থিৰ হ'বলৈ? আৰু 1, 2, 3, 4, 5, 6 দুটা যদি আমি ইলেক্ট্ৰন দিব পাৰোঁ কাৰ্বন সুস্থিৰ হৈ যায়। সেয়ে আমি হাইড্ৰজেন দিম, দুটা লগাই দিম ইফালৰ পৰা, H ইফালৰ পৰা দুটা হাইড্ৰজেন লগাই দিম, হাইড্ৰজেন লগাই দিম, হাইড্ৰজেনৰ ইলেক্ট্ৰন লগাই দিম, এনেকে এনেকে কৰা হয়। তোমালোকে এইটো প্ৰেক্টিছ কৰি চাবা, সবকেইটা পুষ্টি হৈ আছে। তোমালোকে হিচাপ কৰিলে 1, 2, 3, 4, 5, 6, 7 সবকেইটাৰে হিচাপ কৰিলে তোমালোকে 8টা পাবা হাইড্ৰজেনৰ, আৰু 2টা পাবা 1, 2, 1, 2, 1, 2 এনেকে পাবা। এইটো হৈছে চাইক্লোপেণ্টেনৰ গঠন চিত্ৰ বা ইলেক্ট্ৰনীয় গঠন। এতিয়া আমি 4 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। 4 নম্বৰ কুৱেশ্যনটো দিয়া আছে তলৰ যৌগবোৰৰ গঠন আঁকি দেখুওৱা। কি দিছে আমাক? ইথানয়িক এচিড। ইথানয়িক এচিড মানে কি? ইথানয়িক, ইয়াতে ফাংচনেল গ্ৰুপ আছে, ওইক এচিড উচ্চাৰণ হৈছে, আমাৰ ইথেনৰ লগত ওইক এচিড উৎপন্ন হৈছে, মানে ইথেন সংকেতটোৰ ওইক এচিড হৈছে। মানে তোমালোকে ইথেন সংকেতটো চোৱা, CH3 আৰু CH3 হয়, কিন্তু ইয়াতে CH-ৰ সলনি COOH গ্ৰুপটো লাগি গৈছে। মানে এই গ্ৰুপটো লাগি গৈছে, এইটো কাৰ্যকৰীমূলক হয় COOH, বা এনেকে লিখিব পাৰি, এইটো কাৰ্যকৰীমূলক লগ লাগিলে কাৰ্বক্সিলিক এচিড কাৰ্যকৰীমূলক হয়। ইয়াৰ উচ্চাৰণ সদায় ওইক এচিড হয়। ইয়াতে আমাৰ ইথানয়িক এচিড হৈছে, ইথানয়িক এচিড কাৰ্বনৰ সংখ্যা 2 হ'ব, 2 লিখিছোঁ,
আর আমার কার্যকরী মূলকটো এনেকে লিখিব পারি বা তোমালোকে এনেকেও লিখিব পারা সি এইচ থ্রি সি ও এইচ, ইয়ার সংকেতটো সি এইচ থ্রি সি ও ও এইচ হয়, এইটোৱে গঠন চিত্রটো। আৰু এইখিনি এইটো কার্যকরী মূলক তোমালোকে বুজাৰ কাৰণে লিখি দিছো, এইখিনি কার্যকরী মূলক হয়। তোমালোকে উত্তৰত এইখিনি লিখিবা, এইটো মই এনে বুজিবৰ কাৰণে লিখি দিছো কার্যকরী মূলকটো, লিখি লবা তোমালোকে উত্তৰত এইটো। এতিয়া আমি দুই নম্বৰটো চাম, ব্ৰহ্মবেণ্টেন। ব্ৰহ্মবেণ্টেন মানে ব্ৰহ্ম, আমাৰ ইয়াত হেলোজেন গ্ৰুপ এটা সোমাইছে, মানে ফাংচনেল গ্ৰুপ এটা, মানে কাৰ্যকৰীমূলক ব্ৰহ্ম, মানে বি আৰ টো সোমাইছে। আৰু পেণ্টেনৰ কাৰ্বনৰ সংখ্যা কেইটা থাকে? মিথ ইথ প্ৰপ বিউট পেন, মানে পাঁচটা থাকে। বাকীখিনি আমি এনেকে কাৰ্বন পাঁচটা দিহি ললো, তাৰ পৰা এইটো হাইড্ৰজেন দিলো, তিনিটা হাইড্ৰজেন দিলো, দুটা দিব লাগিব, এটা দুটা তিনিটা চাৰিটা হবলৈ পুষ্টি হবলৈ, ইয়াতে দুটা দিলো, ইয়াতে দুটা দিলো, ইয়াতে দুটাই দিব লাগে। চি এইচ থ্ৰি গ্ৰুপ হলে আমাৰ, কিন্তু আমাৰ বি আৰ টো সোমোৱাৰ বাবে চি এইচ টু হৈছে, মানে ইয়াত আৰু বি আৰ গ্ৰুপটো সোমাই গৈছে হাইড্ৰজেনটো। বাকীখিনি আমাৰ একেই আছে পেণ্টেনৰ লগত, খালি অনলি বি আৰ গ্ৰুপটো সোমাই গৈছে। এইটো তোমালোকে চিত্ৰটো আঁকিব বা এনেকৈ দিব পাৰা চি এইচ থ্ৰি, এইটোৰ পৰা চি এইচ থ্ৰি, চি এইচ টু, চি এইচ টু, চি এইচ টু, চি এইচ টু, বি আৰ, মানে থ্ৰী আছিলে এইটো, আমাৰ বি আৰটো লগাই দিয়া টু হৈছে। ইয়াতে কাৰ্বন কেইটা আছে? এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা আছে, ঠিকেই আছে এইটোৱে। আৰু এইখিনি তোমালোকে মুচি ল'বা, এইখিনি মই হেলোজেন গ্ৰুপ হোৱা কাৰণে ব্ৰমিন থকাই ব্ৰহ্ম হৈছে, এইটো তোমালোকে উচ্চাৰণটো আহি যায় এনেকে, এইখিনি মুচি ল'বা। এইটো এইবাৰ আমি বিউটানন, বিউটাননৰ সংকেতটো চাম। বিউটা নন আছে, নন থাকিলে এইটো কীটন গ্ৰুপ, কীটন গ্ৰুপটো কি আছে এইটো, এইটো চাই লোৱা তোমালোকে, চি অ' বুলি কয় এনে, এনেকে মানে এইটো ডাবল বন্ড আছে বুলি লগত, আৰু দুইফালে আমি মিথাইল গ্ৰুপ, কিবা মিথাইল গ্ৰুপ লগাম। চাই থাকা তোমালোকে কি আছে, বিউটানন, বিউটানন কাৰ্বনৰ সংখ্যা কিমান হ'ব? মিথ ইট প্ৰপ বিউট, মানে কাৰ্বনৰ সংখ্যা চাৰি হ'ব, সেইকাৰণে চাৰিটা কাৰ্বন দি ল'লো আমি। এতিয়া এনেকেই দিম, তাৰমানে দুয়োফালে গ্ৰুপ এতিয়া লাগি যায়। মই ইয়াতে ডাবল বন্ড দিছোঁ ক'ত, কাৰণ সুস্থিৰ হ'ব লাগিব নহয় কাৰ্বনটো বহি গৈ, ক'ত চাৰিটা আছে, চাৰিটা লাগে, এক দুই তিনি চাৰি, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা আহিছে, ইফালে এতিয়া সুস্থিৰ হৈ আছে, ইফালে ইফালে গোটেইকেইটা সুস্থিৰ হৈছে। তোমালোকে চোৱা, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা, এতিয়াতে চোৱা তোমালোকে, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা, মানে সাতটা আঠটা হৈ আছে। হাইড্ৰজেনৰ দুটা দুটা হৈ আছে, হাইড্ৰজেনৰ দুটা হ'লেই হয়, কাৰণ হাইড্ৰজেনৰ এটা কক্ষপথ থাকে আৰু এটা কক্ষপথ হ'লে দুটা থাকিলে সুস্থিৰ সজ্জা পায়। এতিয়া কীটন গ্ৰুপটো লাগিছে, ইয়াতে দুইফালে মিথাইল গ্ৰুপ লাগি গৈছে, চি এইচ থ্ৰি, চি এইচ থ্ৰি লাগি গৈছে। চাওঁ তোমালোকে চি এইচ থ্ৰি, চি এইচ টু, এইটো চি এইচ টু আৰু চি, দুইফালে এইটো লগাই দিছোঁ সুস্থিৰৰ কাৰণে। ও ও ডাবল বন আছে, ওত ডাবল বন দিব লাগিব, কাৰণ এটা বন দিলে আৰু দুটা ইলেক্ট্ৰন কমি যায়, সেইকাৰণে আমাৰ কীটন গ্ৰুপত ডাবল বন থাকে, এইটো এইটো গ্ৰুপ হয়। দুইফালে বন আছে, ইফালে আমি যিকোনো আৰ বুলি কোৱা হয় সাধাৰণতে, এইখিনি বাৰু নালাগে, চি ও আৰ, চি ও বুলি কোৱা হয় এইটো, এইটো কীটন গ্ৰুপ হয়। তোমালোকে চাই ল'বা এক্সামত, এইটো নালাগে এনে, এনেকে লিখিলে হ'ব, বিতৰণৰ সংকেতটো গঠন চিত্ৰটো এনেকুৱা। এতিয়া আমি হেক্সানেল চাম, হেক্সানেল হ'লে আমাৰ চি এইচ অ' হয়, মানে এল ডি হাইড গ্ৰুপ হয়, এল ডি হাইড গ্ৰুপ থাকিলে উচ্চাৰণটো সদায় নেল হয় শেষৰ পিনে, সেইকাৰণে হেক্সানেল হ'লে আমাৰ কাৰ্বনৰ সংখ্যা ছয়টা হ'ব, ছয়টা আমি দি ল'লো, ইফালে তিনিটা দিলোঁ সুস্থিৰ হ'বলৈ, ইফালে দুটা লাগিব, আল্টিমেটলি দুটা লাগি আছে এনেকে, বাকীকেইটা দিলোঁ, আৰু হেক্সানেলৰ গ্ৰুপটো লগালোঁ এল ডি হাইড, এল ডি হাইড গ্ৰুপটো লগাই দিলোঁ, এইটো এল ডি হাইড গ্ৰুপ, চি এইচ অ' বুলি কোৱা হয়, এনেকেও থাকে কিছুমানত আৰু এনেকেও থাকে। এইটো মই লগাই দিছোঁ শেষৰ পিনে, ডাবল বন লগাই দিছোঁ, কাৰণ সুস্থিৰ সজ্জা হ'ব লাগিব নহয় আমি, সেইকাৰণে অ' ডাবল বন আৰু হাইড্ৰজেন এটা আছে, আমাৰ এটা হাইড্ৰজেন দি দিছোঁ, চব সুস্থিৰ হৈ আছে। তোমালোকে এইটো লিখি লোৱা, এনেকেও লিখিব পাৰা, চি এইচ থ্ৰি এইটোৰ বাই চি এইচ থ্ৰি, এইটোৰ বাই চি এইচ টু, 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 আৰু এইটোৰ বাই চি, এনেকে লিখিব পাৰা, চি ডাবল বন অ' এইচ, আৰু এইটো ফালে এটা ছিংগল বন আছে, বা এনেকেও লিখিব পাৰা, চি এইচ অ' লেখা কিছুমানত, বাকীখিনি জইন কৰা, এনেকেও লিখিব পাৰা তোমালোকে, যিটো দিছা সেইটোতে লিখিবা তোমালোকে, এইটো আৰু এইটো, এই দুটা, এইটো এল ডি হাইড গ্ৰুপ মনত ৰাখিবা। এনেকে ৰৈছোঁ, এইটোৱে উত্তৰ, এনেকে লিখি লোৱা তোমালোকে বহীত, অকমান ক্ৰিটিকেল টাইপৰ হয়, তোমালোকে অকণমান মনত ৰাখিবা গ্ৰুপ কেইটা কেনেকুৱা হয়। তোমালোকে মন কৰিবা, চাৰি নম্বৰৰ তলত ষ্টাৰখিনত এটা কুৱেশ্যন দিয়া আছে, ব্ৰহ্মবেণ্টেনৰ সমযোগী আঁকিব পাৰিনে, মানে কি সুধিছে আমাক, সমযোগী মানে কি আছিল,
গঠন সংকেত বেলেগ কিন্তু আণবিক সংকেত একে থাকে, মানে সিহঁতৰ সাংখ্যিক মানটো একে থাকে কেমিকেল ফৰ্মুলা, কিন্তু যিটো চিত্ৰ বা ষ্ট্ৰাকচাৰ থাকে আমাৰ সেইটো বেলেগ বেলেগ হয়, মানে ইয়াতে অলপ বেলেগ, ইয়াতে অলপ বেলেগ, ইয়াতে অলপ বেলেগ, সিক্সেছ চিষ্টেমত হয়। কিন্তু আমাক সুধিছে ব্ৰহ্মপেণ্ডলৰ সমযোগী আঁকিব পাৰিনে, ব্ৰহ্মপেণ্ডলৰ সমযোগী সম্ভৱ মানে সম্ভৱ হয়নে সুধিছে, মই সম্ভৱ হয়। সমযোগী কেইটা হ'ল, ওৱান ব্ৰহ্মপেণ্টেন, টু ব্ৰহ্মপেণ্টেন, থ্ৰী ব্ৰহ্মপেণ্টেন। মই ওৱান দিয়াৰ কাৰণ হৈছে মই ইয়াতে পেণ্টেন আছে, কাৰ্বন পাঁচটা দি ল'লোঁ, মানে পেণ্টেনৰ সংকেতটো লিখি ল'লোঁ। তাতে আমাৰ হেলোজেন গ্ৰুপ কি দিছে, ব্ৰমিন দিছে, ব্ৰমিন বি আৰ। মই এটা হাইড্ৰজেনে সলনি ব্ৰমিনটো সোমাই দিলোঁ ইয়াতে এক নম্বৰ স্থানত, সেইকাৰণে ইয়াতে ব্ৰহ্মপেণ্টেন হৈছে। ইয়াৰ পৰা মই হেৰিৰ পৰা হিচাপ কৰিছোঁ, ইয়াৰ পৰা এক এক দুই তিনি চাৰি পাঁচ, এইফালৰ পৰা তোমালোকে এইফালৰ পৰা হিচাপ কৰিব পাৰা, এক দুই তিনি চাৰি পাঁচ, ইফালৰ পৰা হিচাপ কৰিলে ইয়াতে হ'লে, মই ইফালৰ পৰা হিচাপ কৰা বিয়াৰটো মানে ব্ৰহ্মটো ইয়াতে হৈছে, ব্ৰমিনটো, এইটো ওৱান ব্ৰহ্মপেণ্টেন। ঠিক তেনেদৰে এইটো এটা সমযোগী, টু ব্ৰহ্মপেণ্টেন। ইয়াতে তোমালোকে মন কৰিবা, মই পেণ্টেনৰ সংকেতটো আঁকি ল'লোঁ বুলি ভাবা, তাতে হেলোজেন গ্ৰুপটো সোমাই দিলোঁ হাইড্ৰজেনৰ ঠাইত, টু কিয় হৈছে, মই এইটো ব্ৰমিনটো এইটো হাইড্ৰজেনৰ ঠাইত সোমাই দিছোঁ দুই নম্বৰ স্থানত, এক দুই তিনি চাৰি পাঁচ, এই দুই নম্বৰ স্থানত, সেইকাৰণে এইটো টু ব্ৰহ্মপেণ্টেন। ঠিক তেনেদৰে তিনি নম্বৰটো থ্ৰী ব্ৰহ্মপেণ্টেন, মানে মই ইয়াতে পেণ্টেনৰ সংকেতটো আঁকিলোঁ, তিনি নম্বৰ স্থানত যিটো আছে এইটোৰ হাইড্ৰজেনটোৰ সলনি মই ব্ৰমিন গ্ৰুপটো বহাই দিছোঁ তিনি নম্বৰ, এক দুই তিনি, তিনিত বাকীখিনি একে আছে, সেইকাৰণে থ্ৰী ব্ৰহ্মপেণ্টেন হৈছে। এই তিনিটাই হ'ল পেণ্টেন, ব্ৰহ্মপেণ্টেনৰ সমযোগী, ওৱান ব্ৰহ্মপেণ্টেন, টু ব্ৰহ্মপেণ্টেন আৰু থ্ৰী ব্ৰহ্মপেণ্টেন। এই ছবিকেইটা তোমালোকে আঁকি ল'বা আৰু এই কুৱেশ্যনটো লিখি ল'বা তোমালোকে। এতিয়া আমি পাঁচ নম্বৰ কুৱেশ্যনটো চাম, পাঁচ নম্বৰ কুৱেশ্যনটোত কি দিয়া আছে, তলৰ যৌগবিলাকৰ নাম লিখা। এক নম্বৰত দিয়া আছে চি এইচ থ্ৰী, চি এইচ টু, বি আৰ দিয়া আছে। তোমালোকে দেখিলা যে চি কেইটা আছে, দুটা আছে, আৰু কি গ্ৰুপ লাগি আছে, হেলোজেন গ্ৰুপ লাগি আছে, এইটো ব্ৰমিন লাগি আছে, বি আৰ ব্ৰমিন গ্ৰুপটো লাগি আছে ইয়াতে। তোমালোকে চাই লোৱা ইয়াতে চি কেইটা আছে, দুটা আছে, উচ্চাৰণটো ইথেন, ইথ হ'ব, আৰু ব্ৰমিন গ্ৰুপটো আগত থাকিলে উপসৰ্গটো আগত হয়, ব্ৰমিন ব্ৰহ্ম, ব্ৰহ্ম ইথেন হ'ব ইয়াৰ উচ্চাৰণটো। ইয়াত মানে ইথেনৰ হাইড্ৰজেনৰ এটা হাইড্ৰজেনৰ সলনি ব্ৰমিনটো বহি গৈছে, সেইকাৰণে ব্ৰহ্ম ইথেন হৈছে। এইটো দুই নম্বৰটো চোৱা তোমালোকে, এইটো কি গ্ৰুপ হয়, এল ডি হাইড গ্ৰুপ হয়, এল ডি হাইড গ্ৰুপ হ'লে নেল উচ্চাৰণ হয়। ইয়াতে চি কেইটা আছে, এটা আছে আৰু হাইড্ৰজেন দুটা আছে, অ' এটা অ' ডাবল বন আছে, কাৰণ কুস্তি সজা হ'ব লাগিব, নহ'লে একো কুস্তি নহ'ব, এটা ছিংগল বন থাকিলে, এইটো মিথানেল হ'ব। এইটো হেক্সাইনটো চোৱা তোমালোকে, কাৰ্বন কেইটা আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা, আৰু ট্ৰিপল বন আছে, ত্ৰিপল বন আছে, ত্ৰিপল বন থাকিলে কি গ্ৰুপ হয়, এইটো এলকাইন গ্ৰুপ হয়। এলকাইন গ্ৰুপৰ সূত্ৰটো কি আছিল, চি এন এইচ টুৱাইচ এন মাইনাছ টু আছিল। ইয়াতে চোৱা তোমালোকে হাইড্ৰজেন কেইটা আছে, কাৰ্বন কেইটা আছে, ছয়টা আছে, ছিক্স, আৰু হাইড্ৰজেন কেইটা আছে, মানে ইয়াতে এইচ ছিক্স ইন্টু টু হ'ব, কিমান হ'ব আমাৰ মাইনাছ টু কৰিলে, চি ছিক্স এইচ টেন হ'ব, বাৰ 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 দুই গ'লে টেন হ'ব। চোৱা তোমাৰ হাইড্ৰজেন এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা আছে, এই ট্ৰিপল বন দিছে ইয়াতে, ট্ৰিপল বন দিয়াৰ লগে লগে এইটো এলকাইন গ্ৰুপ হৈ যাব, এলকাইন, এলকাইন গ্ৰুপ হ'লে উচ্চাৰণটো কি হ'ব, কাৰ্বন ছয়টা থাকিলে হেক্স হয়, আইনটো যোগ হৈ যাব, হেক্সাইন হৈ যাব, এইটো হেক্সাইন তোমালোকে লিখি লোৱা। প্ৰথমটো হ'ব ব্ৰমাইথেন, ছেকেণ্ডটো হ'ব মিথানেল, আৰু তিনি নম্বৰ মানে থাৰ্ডটো হ'ব আমাৰ হেক্সাইন।